নমস্কাৰ দুটা সংবাদৰ হৈতে ষ্টুডিঅত মই প্ৰিয়াংকা পেৰিছ অলিম্পিকত ভাৰতৰ প্ৰথমটো পদক লাভ ভাৰতৰ হৈ শ্বুটাৰ মনু ভাকৰে আজুৰিলে প্ৰথমটো পদক মহিলাৰ 10 মিটাৰ এয়াৰ পিষ্টলত ব্ৰঞ্জৰ পদক লাভ মানু ভাৰতৰ হৈ প্ৰথমটো পদক দখলৰ পিছতে প্ৰধানমন্ত্ৰীৰ পৰা আৰম্ভ কৰি ৰাষ্ট্ৰপতিলৈ মনুক একযোগে অভিনন্দন আনন্দত উৎফুল্লিত মনু ভাকৰৰ পৰিয়াল আত্মীয়ৰ লগতে সমগ্ৰ দেশবাসী প্ৰধানমন্ত্ৰীৰ শুভেচ্ছাৰ পাছতে মনুৰ তাৎক্ষণিক প্ৰতিক্ৰিয়া চৰকাৰলৈ মনুৰ কৃতজ্ঞতা চৰকাৰে কৰা সহায় প্ৰশিক্ষকৰ কষ্টৰ ফল বুলি কলে মনু সমগ্ৰ দেশবাসীৰ ওচৰত কৃতজ্ঞতা প্ৰকাশ কৰে মনু ভাকৰে যুৱ পৰিক্ৰমা আৰু ক্ৰীড়া মন্ত্ৰণালয়ৰ লগত প্ৰশিক্ষক জাম্পল ৰাণাক টুইটযোগে ধন্যবাদ জনায় মনু ভাকৰে পেৰিছ অলিম্পিকৰ মহিলা আৰ্চাৰীৰ দলীয় ইভেণ্টত ভাৰতৰ পৰাজয় দেওবাৰে দলীয় ইভেণ্টৰ কোৱাৰ্টাৰ ফাইনেলত নেডাৰলেণ্ডৰ বিৰুদ্ধে অংকিতা ভকত ভজন কৌৰ দীপিকা কুমাৰীৰ ভাৰতীয় মহিলা আৰ্চাৰীৰ দলটো পৰাজয়ৰ সন্মুখীন হয় পেৰিছ অলিম্পিকৰ প্ৰথম দিনটোৰ শেষত অষ্ট্ৰেলিয়াই 5টা পদকৰ সৈতে তালিকাৰ শীৰ্ষ স্থান দখল কৰে অষ্ট্ৰেলিয়াৰ হাতত 3টা স্বৰ্ণ আৰু 2টা ৰূপৰ পদক অন্তৰ্ভুক্ত হৈছে চীন 2টা সোণৰ পদক চীনৰ আৰু দ্বিতীয় স্থানত আমেৰিকা 1টা সোণৰ সৈতে তৃতীয় স্থানত আছে পেৰিছ অলিম্পিকৰ মহিলা বক্সিঙৰ 45 কেজি শাখাৰ প্ৰথমখন খেলত ভিয়েটনামৰ ভটি কি আনৰ বিৰুদ্ধে 5-0 ব্যৱধানত জয়ী হৈছে ভাৰতৰ প্ৰীতি পাৱাৰ খেলখনত জয়ী হোৱাৰ লগে লগে ৰাউণ্ড 16ত প্ৰৱেশ কৰিছে প্ৰীতি পাৱাৰে প্ৰীতিয়ে পৰৱৰ্তী খেলখন 30 জুলাইত কলম্বিয়াৰ আৰিয়াছ কাষ্টানোটাৰ বিৰুদ্ধে খেলিব পেৰিছ অলিম্পিকত বেডমিণ্টনৰ গ্ৰুপ পৰ্যায়ৰ প্ৰথমখন খেলত পি ভি সিন্ধুৰ জয় মালদ্বীপৰ ফাতিমা নবাহা আব্দুল ৰাজ্জাকৰ বিৰুদ্ধে 19-9, 21-6 ব্যৱধানত জয়ী হৈছে পি ভি সিন্ধু পেৰিছ অলিম্পিকত চীনৰ আটাইতকৈ কম বয়সীয়া প্ৰতিযোগীয়ে কৰিছে অংশগ্ৰহণ মাত্ৰ 11 বছৰ বয়সত চীনৰ ঝুং হাৱাৰ নামৰ প্ৰতিযোগীজনে ছেট ৱৰ্ল্ডৰ প্ৰতিযোগিতাত অংশগ্ৰহণ কৰিছে পেৰিছ অলিম্পিকত আটাইতকৈ বয়সীয়াল খেলুৱৈগৰাকীয়ে অংশগ্ৰহণ কৰিছে 69 বছৰীয়া অষ্ট্ৰেলিয়াৰ অস্ত্ৰাৰোহী খেলুৱৈ মেৰী জান্নাই পেৰিছ অলিম্পিকত অংশ ললে আৰু সকলোৱে দৃষ্টি আকৰ্ষণ কৰিছে 44 বছৰীয়া ৰোহন বোপান্না পেৰিছ অলিম্পিকৰ আটাইতকৈ বয়সীয়াল ভাৰতীয় খেলুৱৈ বৰ্তমান ৰোহন বোপান্নাই এছ'চিয়েচন অফ টেনিছ প্ৰফেচনেলছ ডাবলছ 1 নম্বৰ ৰেংকিং লাভ কৰা আটাইতকৈ বয়সীয়াল খেলুৱৈ হোৱাৰ অভিলেখ কৰিছে পেৰিছ অলিম্পিকৰ গুৱাহাটীত কোৱাৰ্টাৰ ফাইনেলত প্ৰৱেশ কৰিছে ভাৰতীয় খেলুৱৈ বলৰাজ পানৱাৰে দেওবাৰে ৰিপ'চেছ ৰাউণ্ডত শীৰ্ষ 2টা স্থান দখল কৰি কোৱাৰ্টাৰ ফাইনেলত নিজৰ স্থান দখল কৰিছে ভাৰতীয় খেলুৱৈগৰাকীয়ে 30 জুলাইত কোৱাৰ্টাৰ ফাইনেলত অংশগ্ৰহণ কৰিব বলৰাজ পানৱাৰে ইতিহাস ৰচনা কৰি মহিলা এছিয়া 2024ৰ খিতাপ দখল কৰিলে শ্ৰীলংকাই এছিয়া কাপৰ ফাইনেলত ভাৰতক 8 উইকেটত পৰাস্ত কৰি হৰমনপ্ৰীত কৌৰ নৱম এছিয়া কাপৰ খিতাপ দখল কৰা সপোনত ভংগ কৰিছে সিংহল বাহিনীয়ে ৰণগিৰি জাম্বুলা আন্তঃৰাষ্ট্ৰীয় ক্ৰিকেট ষ্টেডিয়ামত অনুষ্ঠিত হোৱা মেচখনত প্ৰথম বেটিং কৰি ভাৰতে 20 অভাৰত 6টা উইকেট হেৰুৱাই 165 ৰাণ সংগ্ৰহ কৰে এই লক্ষ্যত উপনীত হোৱা শ্ৰীলংকাই 18 অভাৰত 4টা বলত 2টা উইকেট হেৰুৱাই 167 ৰাণ সংগ্ৰহ কৰি মেচখন জয়লাভ কৰে জুলাইৰ অন্তত ৰাজ্যত প্ৰচণ্ড গ্ৰীষ্ম প্ৰবাহ ৰাজ্যত উৎকট গৰমত আৰু এজন লোকৰ মৃত্যু হৈছে তেজপুৰত উৎকট গৰমত এজন যুৱকৰ মৃত্যু হৈছে মৃত যুৱকজন বেচেৰিয়াৰ ত্ৰিনয়ন নাথ 48 ঘণ্টাত উৎকট গৰমত ৰাজ্যত 4জন লোকৰ মৃত্যু হৈছে শনিবাৰে উৎকট গৰমত ৰঙিয়া আৰু ৰহাত মৃত্যু হৈছিল 2জন লোকৰ শুকুৰবাৰে উৎকট গৰমত যোৰহাটত মৃত্যু হৈছিল এগৰাকী মহিলাৰ যোৰহাটৰ এটি ৰোডত পথৰ কাষতে ঢলি পৰি মৃত্যু হৈছিল মহিলাগৰাকীৰ কলিয়াবৰৰ উলুৱনিৰ ঔগুৰিত ভয়ংকৰ পথ দুৰ্ঘটনা তীব্ৰবেগী দুখন বাইকৰ মাজত সংঘৰ্ষ দুৰ্ঘটনাত গুৰুতৰভাৱে আহত হৈছে 4জন যুৱক আহতসকলক কলিয়াবৰৰ নিজ চিলাপন্থা গাঁৱৰ অভিজিত দাস হৈছে পবিত্ৰ বৰা উজ্জ্বল দাস আৰু কলিয়াবৰৰ তিনিআলিৰ ৰঞ্জিত শৰ্মা আহতসকলক কলিয়াবৰ মহকুমা চিকিৎসালয়ত প্ৰেৰণ কৰা হৈছে ইয়াৰে এজনৰ অৱস্থা সংকটজনক তেওঁক উন্নত চিকিৎসাৰ বাবে তেজপুৰলৈ প্ৰেৰণ কৰা হৈছে নগাঁৱত চাঞ্চল্যকৰ ঘটনা যুৱকৰ ছুৰিকাঘাতত গুৰুতৰভাৱে আহত হৈছে এগৰাকী মহিলা নগাঁৱৰ কচলু খোৱাত সংঘটিত হৈছে এই চাঞ্চল্যকৰ ঘটনাটো আহত মহিলাগৰাকীৰ নাম হৈছে অঞ্জনা বৰা মহিলাগৰাকীক প্ৰতিবেশী অপু বৰা নামৰ এজন যুৱকে পেটত চোকা অস্ত্ৰে আঘাত কৰে প্ৰতিবেশী যুৱকজনে আক্ৰমণ কৰাৰ সময়ত ঘৰত অকলশৰে আছিল মহিলাগৰাকী বৰ্তমান নগাঁও অসামৰিক চিকিৎসালয়ত চিকিৎসাধীন হৈ আছে অঞ্জনা বৰা ছুৰিকাঘাত ঘটনাৰ প্ৰকৃত কাৰণ বৰ্তমান পোহৰলৈ অহা নাই আহত মহিলাগৰাকীৰ পৰিয়ালে যুৱকজনৰ বিৰুদ্ধে দাখিল কৰিছে এজাহাৰ দেশৰ 9খন ৰাজ্যৰ নতুন ৰাজ্যপাল নিযুক্তি অসমৰ নতুন ৰাজ্যপাল হিচাপে নিযুক্তি প্ৰদান কৰিলে লক্ষ্মণ প্ৰসাদ আচাৰ্য পূৰ্বে ছিকিমৰ ৰাজ্যপাল হিচাপে কাৰ্যনিৰ্বাহ কৰি আছিল লক্ষ্মণ প্ৰসাদ আচাৰ্যই ৰাষ্ট্ৰপতিৰ প্ৰেছ ছেক্ৰেটাৰী অজয় প্ৰসাদ স্বাক্ষৰিত এক পত্ৰযোগে প্ৰকাশ কৰিছে এই তথ্য ৰাজস্থানৰ নতুন ৰাজ্যপাল হৰিভাও কৃষ্ণ ৰাও বাগ্ৰে তেলেংগানাৰ নতুন ৰাজ্যপাল জিষ্ণুদেৱ বৰ্মা ছিকিমৰ নতুন ৰাজ্যপাল ওম প্ৰকাশ মাথুৰ ঝাৰখণ্ডৰ নতুন ৰাজ্যপাল সন্তোষ কুমাৰ গংগৱাৰ অসমৰ ৰাজ্যপাল গোলাপচন্দ কাটাৰীয়াক পঞ্জাৱৰ ৰাজ্যপাল হিচাপে নিযুক্তি দিয়াৰ লগতে কেন্দ্ৰীয় শাসিত ছত্তীশগড়ৰ অতিৰিক্ত দায়িত্ব প্ৰদান কৰা হৈছে আনহাতে ছিকিমৰ বৰ্তমানৰ ৰাজ্যপাল তথা অসমৰ নৱনিযুক্ত ৰাজ্যপাল লক্ষ্মণ প্ৰসাদ আচাৰ্যক মণিপুৰৰ ৰাজ্যপালৰ অতিৰিক্ত দায়িত্ব প্ৰদান কৰা হৈছে
পাঞ্জাবৰ ৰাজ্যপাল তথা ছত্তীশগড়ৰ অতিৰিক্ত দায়িত্ব থকা বানৱাৰীলাল পুৰোহিতে পদত্যাগ কৰিছিল। ইতিমধ্যে ৰাষ্ট্ৰপতিয়ে পুৰোহিতৰ পদত্যাগ পত্ৰ গ্ৰহণ কৰিছে বুলি ৰাষ্ট্ৰপতি কাৰ্যালয়ৰ পৰা প্ৰকাশ কৰিছে। ছত্তীশগড়ৰ নতুন ৰাজ্যপাল হিচাপে নিযুক্তি দিছে অসমৰ প্ৰাক্তন সাংসদ ৰমেন ডেকাক। মেঘালয়ৰ নতুন ৰাজ্যপাল চি এছ বিজয় শংকৰ, ঝাৰখণ্ডৰ পূৰ্বৰ ৰাজ্যপাল তথা তেলেংগানাৰ অতিৰিক্ত দায়িত্ব থকা চি পি ৰাধাকৃষ্ণক মহাৰাষ্ট্ৰৰ ৰাজ্যপাল হিচাপে নিযুক্তি দিয়া হৈছে। 31 জুলাইত ছত্তীশগড়ৰ ৰাজ্যপাল হিচাপে শপত গ্ৰহণ কৰিব ৰমেন ডেকা। শপত গ্ৰহণৰ পিছতে 1 আগষ্টত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ সৈতে বিশেষ বৈঠকত বহিব ছত্তীশগড়ৰ ৰাজ্যপাল হিচাপে নিযুক্তি লাভ কৰা ৰমেন ডেকাই। মঙলদৈ লোকসভা সমষ্টিৰ প্ৰাক্তন সাংসদ ৰমেন ডেকাক ছত্তীশগড়ৰ ৰাজ্যপাল হিচাপে নিযুক্তি দিয়াৰ পিছতে উৎফুল্লিত হৈ পৰিছে দৰঙৰ বিজেপি কাৰ্যকৰ্তাসকল। মঙলদৈ লোকসভা সমষ্টিৰ দুবাৰকৈ সাংসদৰূপে নিৰ্বাচিত হৈছিল ৰমেন ডেকা। দিল্লীত অসমৰ যুৱতীক চুৰিৰে হানি খুচি নিসংসভাৱে হত্যা কৰা হৈছে। 21 বছৰীয়া স্নেহা নাথ নামৰ যুৱতীগৰাকীক হত্যা কৰা হৈছে। ৰাজ নামৰ যুৱকজনে যুৱতীগৰাকীক হত্যা কৰাৰ অভিযোগ। ৰাজ নামৰ যুৱকজনৰ ঘৰ হৈছে অসমত। হত্যাৰ বলি হোৱা যুৱতীগৰাকী আৰু ৰাজৰ মাজত পূৰ্বৰে পৰা আছিল চিনাকি। দিল্লীৰ দ্বাৰকা ছেক্টৰৰ 23ত সংঘটিত হৈছে লোমহৰ্ষ হত্যাকাণ্ড। প্ৰেমৰ বাবে হত্যাকাণ্ড সংঘটিত হোৱাৰ সন্দেহ কৰা হৈছে। দুয়োৰে মাজত প্ৰথমে বাকবিতণ্ডা হৈছিল আৰু তাৰ পিছতে যুৱতীগৰাকীক হত্যা কৰা হৈছিল। অভিযুক্ত ৰাজেও হাতত আঘাত পাইছে। ঘটনা সন্দৰ্ভত দিল্লী আৰক্ষীয়ে তদন্ত অব্যাহত ৰাখিছে। অসম চিকিৎসা মহাবিদ্যালয়ত জঘন্য কাণ্ড। এটা লম্পটৰ কামনৰ বলি হৈছে মানসিকভাৱে অসুস্থ এগৰাকী যুৱতী। অসম চিকিৎসা মহাবিদ্যালয়ত ছুপাৰভাইজাৰ ৰূপে কৰ্মৰত মজিবুৰ ৰহমান নামৰ লম্পটোৱে সংঘটিত কৰিছে এই কাণ্ড। মানসিকভাৱে অসুস্থ যুৱতীগৰাকীক ধৰ্ষণ কৰি লম্পটক ইতিমধ্যে ডিব্ৰুগড় আৰক্ষীয়ে আটক কৰিছে। লম্পট মজিবুৰ ৰহমানৰ ঘৰ হৈছে ৰঙিয়াত। মানসিকভাৱে অসুস্থ যুৱতীগৰাকী দীৰ্ঘদিন ধৰি অসম চিকিৎসা মহাবিদ্যালয়ৰ কেম্পাছতে আছিল। অসম চিকিৎসা মহাবিদ্যালয়খনৰ বিভিন্ন বিভাগৰ লোকসকলে মানসিকভাৱে অসুস্থ যুৱতীগৰাকীক খাদ্য যোগান ধৰি আহিছিল। ধৃত মজিবুৰ ৰহমানক কঠোৰ শাস্তি দাবী তুলিছে অসম চিকিৎসা মহাবিদ্যালয়ৰ কৰ্মচাৰীসকলে। পাঠশালাত পাষাণ পিতৃ মাতৃ নিকৃষ্ট কাণ্ডৰ হৃদয়হীন পিতৃ মাতৃয়ে ৰেল ষ্টেচনত পেলাই থৈ গ'ল 1.5 বছৰীয়া এটি কন্যা সন্তানক। কন্যা সন্তানৰ কান্দ শুনি ওচৰ চুবুৰীয়া মহিলাই উদ্ধাৰ কৰিছে শিশুটিক। পাছত ঘটনাস্থলীত পাঠশালা আৰক্ষী উপস্থিত হৈ কন্যা সন্তানটিৰ স্বাস্থ্য পৰীক্ষা কৰিছে। হাজোৰ জপিয়াৰ হিদালপুৰীত এগৰাকী কিশোৰীক ধৰ্ষণৰ অপচেষ্টা। পিতৃ মাতৃ ঘৰত নথকাৰ সুযোগ গ্ৰহণ কৰি দোকানত সামগ্ৰী ক্ৰয়ৰ চলেৰে অহা ইব্ৰাহিম আলী নামৰ লম্পটোৱে এগৰাকী কিশোৰীক ধৰ্ষণৰ অপচেষ্টা চলায়। এই ঘটনাত কিশোৰীগৰাকীয়ে চিঞৰ বাখৰ কৰাত ঘটনাস্থলীৰ পৰা পলায়ন কৰে জাপিয়াৰ মাজৰ চুপাৰ লম্পটোৱে। এই সন্দৰ্ভত হাজো আৰক্ষীক খবৰ দিয়াত আৰক্ষী ঘটনাস্থলীত উপস্থিত হৈ তদন্ত আৰম্ভ কৰিছে। এই ঘটনাৰ পিছৰ পৰা সৰব হৈ পৰিছে বিভিন্ন দল সংগঠন। শিৱসাগৰৰ কোঁৱৰপুৰৰ বনস্পিতা বৰগোহাঁইৰ হত্যাকাণ্ডৰ এমাহ সম্পূৰ্ণ হৈছে। আজি পৰ্যন্ত মহানগৰ আৰক্ষীয়ে নিশ্চিত কৰিব পৰা নাই বনস্মিতা বৰগোহাঁই হত্যা কৰিলে নে আত্মহত্যা। যুৱতীগৰাকীক হত্যা কৰা বুলি অভিযোগ উত্থাপন কৰি পিতৃ দেবেন বৰগোহাঁই থানাত এজাহাৰ দাখিল কৰিছিল যদিও এই পৰ্যন্ত প্ৰকৃত ৰহস্য উদ্ঘাটন কৰিবলৈ সক্ষম হোৱা নাই। বনস্পিতা হত্যাকাণ্ডৰ আৰক্ষী তদন্তক লৈ অসন্তুষ্টি এতিয়াও পিতৃ মাতৃৰ ঘটনা। এতিয়াও আৰক্ষীয়ে কোনো ধৰণৰ তদন্ত আগনবঢ়াৰ অভিযোগ কৰিছে পিতৃ মাতৃয়ে। বনস্পিতা বৰগোহাঁই হত্যাকাণ্ডৰ এজাহাৰ ভিত্তিত অভিযোগ উঠা যুৱক যুৱতীক আৰক্ষীয়ে পৰ্যন্ত কিয় জেৰা নকৰিলে বুলি প্ৰশ্ন কৰিছে পিতৃ মাতৃয়ে। লগতে এই সন্দৰ্ভত বহুবাৰ গুৱাহাটী আৰক্ষীলৈ ফোন কৰিছে যদিও পিতৃৰ ফোনো ৰিচিভ নকৰাৰ অভিযোগ উত্থাপন হৈছে। বৰপেটাৰ বহৰীত আৰক্ষীয়ে ড্ৰাগছ বিৰোধী অভিযান। আৰক্ষীৰ অভিযানত ড্ৰাগছসহ 2 ড্ৰাগছ সৰবৰাহকাৰী গ্ৰেপ্তাৰ কৰা হৈছে। ধৃত 2 ড্ৰাগছ সৰবৰাহকাৰী হৈছে গুমা ফুলবাৰী গাঁৱৰ জব্বৰ খান আৰু মকিবুল ইছলাম। বৰপেটাৰ ৰোডত ড্ৰাগছ বিৰোধী অভিযান। আৰক্ষীৰ অভিযানত ড্ৰাগছসহ 1 ড্ৰাগছ সৰবৰাহকাৰী গ্ৰেপ্তাৰ কৰিছে। ধৃত 2 ড্ৰাগছ সৰবৰাহকাৰী কলভঙা ছাইনবোৰ্ডৰ ছফিকুল ইছলাম। ধৃত সৰবৰাহকাৰীটোৰ ঘৰৰ পৰা 10 গ্ৰাম ড্ৰাগছ উদ্ধাৰ কৰিছে। কমলপুৰত এজন যুৱকৰ গুপ্তাংগ ছেদ কৰিলে এগৰাকী মহিলাই। কমলপুৰৰ মাৰৈ গাঁৱত সংঘটিত হৈছে ঘটনাটো। দুলুমণি বেগম নামৰ মহিলাগৰাকীয়ে প্ৰথমে ভুক্তভোগী যুৱকজনক 200 টকা বিচাৰি ঘৰলৈ মাতে আৰু তাৰ পিছতে সংঘটিত কৰে এই নিকৃষ্ট কাণ্ড। ঘটনাৰ পিছতে গাঁওখনৰ মহিলাসকলে মহিলাগৰাকীক ঘড়ী বান্ধি কমলপুৰ আৰক্ষীৰ হাতত গতাই দিয়ে। কৰিমগঞ্জৰ পাথৰকান্দিত এটা মৃতদেহ উদ্ধাৰ। দেওবাৰে এটা জলাশয়ত দিন হাজিৰা কৰা এজন যুৱকৰ মৃতদেহ উপঙি থকা অৱস্থাত উদ্ধাৰ কৰা হয়। মৃত লোকজন বাবুৰাম গাঁৱৰ পাথৰকান্দিৰ ডেগাৰ বন ডিপিৰ হৈলামচৰ গাঁৱত সংঘটিত হৈছে এই ঘটনাটো। মৃত লোকজন কোনো লোকে হত্যা কৰাৰ সন্দেহ কৰা হৈছে। ৰহাত কিশোৰ অপহৰণৰ ঘটনা। শনিবাৰে বিয়লি ৰহাৰ থুকুল গাঁৱৰ সমীপত দুৰ্বৃত্তই অপহৰণ কৰিছিল গোপাল বৰদলৈৰ পুত্ৰ অনুপজ্যোতি বৰদলৈ। নিশা এটা গুদামত আবদ্ধ কৰি থোৱা কিশোৰটি পলাই ৰক্ষা পৰে দুৰ্বৃত্তৰ কবলৰ পৰা। নিশাৰ অন্ধাৰত গুদামৰ ঘৰটোৰ ভিতৰত বহু ল'ৰাক বান্ধি থোৱা প্ৰত্যক্ষ কৰিছিল অনুপজ্যোতিয়ে। অনুপৰ পৰিয়ালৰ লগতে ৰহা আৰক্ষীক অৱগত কৰিছে সমগ্ৰ ঘটনা। অনুপৰ ভাষ্যৰ ভিত্তিত ৰহা আৰক্ষীয়ে তদন্ত অব্যাহত ৰাখিছে। তিনিচুকীয়া ডুমডুমা ৰূপাই চুৰিকাণ্ডৰ ঘটনা। ৰূপাই চাইডিঙৰ কে পি মেডিলাছ নামৰ
ফার্মাসিখনত শনিবার নিশা সংঘটিত হয়েছে চুরিকাণ্ডৰ ঘটনা। আগরতলা রেলওয়ে স্টেশনের পর বাংলাদেশের 23 জন অবৈধ নাগরিকক গ্রেফতার করা হয়েছে। শনিবারে জিআরপিএফ আরক্ষীয়ে অভিযান চলায় আগরতলা রেল স্টেশনের পর অবৈধ বাংলাদেশী নাগরিক কেজনক গ্রেফতার করেছে। নুমলীগড়ের নগরাঞ্চলত বিদ্যুৎপৃষ্ট হয়ে এজন লোকের মৃত্যু হয়েছে। বন্যহস্তির তদন্ত অব্যাহত রাখছে, 10 দিনে অব্যাহত আছে ঘটনার তদন্ত। এই ঘটনাত জড়িত নুমলীগড় শোধানগর নগরাঞ্চলের ইলেকট্রিক্যাল ইঞ্জিনিয়ার মুজামিল হুসেন বর্তমান পলাতক হয়ে আছে। বর্তমান সুস্থির জুবিন গার্গর স্বাস্থ্য, সিজার এটেকত আক্রান্ত হয়ে আছে জুবিন গার্গ। জুবিনের স্বাস্থ্যক লৈ এতিয়া চিন্তা করবলগীয়া নাই। অবশ্যই পরীক্ষা নিরীক্ষার বাবে দেওবারে হসপিটালতে রখা হব জুবিন গার্গক। জুবিনের স্বাস্থ্য সন্দর্ভত এই মন্তব্য করেছে চিকিৎসক হিতেশ বড়ুয়া। দেওবারে হঠাৎ অসুস্থ হয়ে পড়েছিল জনপ্রিয় শিল্পী জুবিন গার্গ। অসুস্থতার বাবে নেমকেয়ার হসপিটালত ভর্তি করা হয়েছিল। দেওবারে পুয়া অসুস্থ অনুভব করাত হসপিটালত ভর্তি করা হয়েছিল জুবিন গার্গক। নিয়মিতভাবে ঔষধ লোভার বাবে পুনের অসুস্থ হয়ে পড়েছিল জুবিন গার্গ। প্রধানমন্ত্রী নরেন্দ্র মোদীর মন কি বাতত চৰাইদেউ মৈদামর প্রসঙ্গ, শেহতীয়াকৈ বিশ্ব ঐতিহ্য ক্ষেত্র ঘোষণা করা চৰাইদেউ মৈদামর বিষয়ে দেশবাসীক কলে প্রধানমন্ত্রীগুলো। বিশ্ব ঐতিহ্য ক্ষেত্র চৰাইদেউ মৈদাম অন্তর্ভুক্ত হওয়ার পিছতে রাজ্যত এটি আরম্ভ হয়েছে মৈদাম রাজনীতি। চৰাইদেউ মৈদামক বিশ্ব ঐতিহ্য ক্ষেত্র অন্তর্ভুক্ত করার ক্ষেত্রে বিজেপি সরকারের সফলতা বলে আখ্যা দিয়ার পিছতে জামু খাই উঠেছে বিরোধী। চৰাইদেউ মৈদামে লাভ করা বিশ্ব ঐতিহ্যর স্বীকৃতির ক্ষেত্রে একটা বিশেষ দলের অরিহণা নাই বলে মন্তব্য করে সাংসদ গৌরব গগৈ। এই ক্ষেত্রে কংগ্রেসেরও যথেষ্ট অরিহণা আছে বলে মন্তব্য করে সাংসদগুলো। খবর আর আছে, কিন্তু তার আগে একটা সরু বিরতি। ডক্টর হিমন্ত বিশ্বক আমি ধন্যবাদ জানাইছো। হ্যাঁ, এইটো নথৈ আনন্দিত হয়েছো। আমার গোটেই অসমবাসী রাইজ আছে উৎসুকতায় রয়ে আসে। ইমান ভাল খবর এটা আহিছে, খুব আনন্দের কথা। হয়তো এই আমার জীবনকালের সাকে আজিলেকে যিমানবোৰ আমি ঘটনা পরিঘটনা দেখিছো তার ভিতর উৎকৃষ্ট মানদণ্ডের ভাল সুখজনক ঘটনা বলে আমি কব পাৰিম। এইটো আমার কারণে আমি খুব উৎফুল্লিত যে আজি চৰাইদেউ মৈদাম ক্ষেত্র বিশ্ব ঐতিহ্য ক্ষেত্রে স্থান লাভ করেছে। তার কারণে আমি নিশ্চয় ধন্যবাদ জানাব লাগবে অসম সরকার মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা ডাঙরিয়াক, যে আজি আমার আহোম সংগঠনসমূহ দীর্ঘদিনের একটা দাবি আছিল, যে দাবির ফলত আজি চৰাইদেউ বিশ্ব ঐতিহ্য ক্ষেত্রে স্থান লাভ করেছে। বর্তমানলৈ বিশ্ব ঐতিহ্যর তালিকাত অন্তর্ভুক্ত হয়েছে বিশ্বর 1199টা ঐতিহাসিক স্থান। ইয়ারে 993টা সাংস্কৃতিক, 227টা প্রাকৃতিক, 39টা মিশ্রিত শ্রেণীর শিতানত অন্তর্ভুক্ত হয়েছে। বিশ্ব ঐতিহ্য ক্ষেত্রসমূহৰ ভিতৰত চৰাইদেউ মৈদামক অন্তর্ভুক্তিয়ে আহোম সাম্রাজ্যৰ স্থাপত্য আৰু ভাস্কর্য কলাকে নহয় পুনৰবার মহিয়ান করে তুলিলে ইতিহাসক। এই বিরল স্বীকৃতির পাছতে 100 বছরীয় আহোম রাজত্বর ইতিহাসে লাভ করিলে অন্য এক মাত্রা। ব্যুরো রিপোর্ট, News18, অসম নর্থ ইস্ট। মমতা ব্যানার্জীক ধমক বাংলাদেশের, আমার আভ্যন্তরীণ বিষয়ত মাত নামাতিব, এনে ধরনের কথা আমি বেয়া পাও। বাংলাদেশে নিয়ে যদি আপনাদের কোনো পরিবার থাকে, পরিজন থাকে, কেউ পড়াশুনো করতে যান, কেউ চিকিৎসা করতে এসে ফিরতে না পারেন, যদি কোনো সহযোগিতার দরকার হয়, আমি বাংলাদেশ নিয়ে কোনো কথা বলতে পারি না, কারণ ওটা একটা আলাদা দেশ। যা বলার ইন্ডিয়া গভর্নমেন্ট বলবে, আমি বলতে পারি না। কিন্তু আমি এটুকু বলতে পারি, অসহায় মানুষ যদি বাংলায় দরজা খটখটানি করে, আমরা তাদের আশ্রয় নিশ্চয়ই দেব। যে সময় মমতাহীন মমতা ব্যানার্জী কুকর্মর বাবে অসমর রাইজে পূর্বর দামর 3 গুণ টকায় আলু কিনি খাবলগিয়া হয়েছে, সেই সময়ত পশ্চিমবঙ্গর মুখ্যমন্ত্রীগুলির এনে দাম্ভিক মন্তব্য। পিছে মমতার এই দাম্ভিক ভাষ্যর প্রত্যুত্তরত বাংলাদেশের বৈদেশিক পরিক্রমা মন্ত্রালয়ে ভারতের দূতাবাসলৈ পত্র প্রেরণ করে দিলে সকিয়নি। পশ্চিমবঙ্গর মুখ্যমন্ত্রীর তথ্য ভুল, বাংলাদেশের সংঘর্ষত শাসনাধিষ্ঠিত দলরহে বেশি ক্ষতি হয়েছে, আমার কোনো বিদেশী রাষ্ট্রের সহায়ের আবশ্যক হওয়া নাই, আমি আমার সমস্যা সমাধান করব পারো। যদি কিবা স্টেপ লব লাগে, বাংলাদেশ সরকার আর ইন্ডিয়া সরকারের মাজত এক আলোচনা হোক, তাত মমতা ব্যানার্জিয়ে এই ফরেনার সকলক সংস্থাপন দিয়া কথাটো তীব্র প্রতিক্রিয়া হয়েছে। আর মই ভাবু, এখন বাংলাদেশ এখন দেশ,
আৰু ইণ্ডিয়াত এখন দেশ, দুইখন দেশৰ মাজত আলোচনা হ'ব। ইয়াত ৰাজ্যই এনেকৈ কণ্ট্ৰাডিক্টৰী কৰাটো মই ভাবোঁ উচিত হোৱা নাই। পত্ৰখনত ভাৰতীয় দূতাবাসলৈ স্পষ্টকৈ বাংলাদেশ চৰকাৰৰ অসন্তুষ্টিৰ কথা প্ৰকাশ কৰি ক'লে বাংলাদেশৰ আভ্যন্তৰীণ কামত হস্তক্ষেপ নকৰিবলৈ ক'ব মমতাক। উল্লেখ্য যে কথাই কথাই ভেন দেখুওৱা অসহিষ্ণু মমতা বেনাৰ্জীয়ে বিগত 15 দিন ধৰি অসমলৈ আলু ট্ৰাকৰ পৰিবহণত নিষেধাজ্ঞা জাৰি কৰিছে, যাৰ ফলত ৰাজ্যজুৰি বৃদ্ধি পাইছে আলুৰ দাম। পিছে মমতাৰ মমতা আকৌ বাংলাদেশীলৈহে। মমতা বেনাৰ্জীয়ে আক্ৰোশমূলকভাৱে আমাৰ যাতে মানে সামগ্ৰীসমূহ, নিত্য ব্যৱহৃত যিবিলাক সামগ্ৰী, আমাৰ আলু পিঁয়াজ আদি কৰি এইখিনি যাতে মূল্য বৃদ্ধি হয়, তাৰ বাবেও তেওঁলোকে বিভিন্ন ষড়যন্ত্ৰ কৰা আজি দেখা পোৱা গৈছে। তেওঁলোকে আলু গাড়ীবিলাক ৰখাই দিছে, তেওঁলোকে পিঁয়াজৰ গাড়ীবিলাক ৰখাই দিছে, যাতে এই সময়তে মূল্য বৃদ্ধি হৈ যাতে চৰকাৰখনৰ হলঠেকত পৰে, তেনেকুৱা ধৰণৰ আমি নিকৃষ্ট ষড়যন্ত্ৰ দেখা পাইছোঁ। আৰু আমি আশা কৰিছোঁ এই ধৰণৰ কথা বতৰাবিলাক ভাৰত চৰকাৰে আৰু অসম চৰকাৰে মিলি যাতে সমাধান হয়। দেশৰ মানুহে নাখাই মৰক, বাংলাদেশীক বুকুত সাৱতি কৰিব তেওঁ ৰাজনীতি সকলোৱে। কাৰণ মাত্ৰ 15 টকা কিষাণ কেচাপৰ সৰু পেক এতিয়া সকলোৱে পাব পৰাকৈ। চৰাইদেউ মৈদামে লাভ কৰা বিশ্ব ঐতিহ্য স্বীকৃতিৰ ক্ষেত্ৰত কোনো এটা বিশেষ দলৰ অৰিহণা নাই। চৰাইদেউ বিশ্ব ঐতিহ্য ক্ষেত্ৰৰ মৰ্যাদা পোৱাত কংগ্ৰেছৰ যথেষ্ট অৰিহণা আছে বুলি কংগ্ৰেছ সাংসদ গৌৰৱ গগৈয়ে কৰা মন্তব্যৰ এনেদৰে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিলে বিজেপি বিধায়ক দিগন্ত কলিতাই। মাজুলীৰ বিশ্ব ঐতিহ্য ক্ষেত্ৰৰ স্বীকৃতি দিয়াৰ বাবে প্ৰচেষ্টা চলিছিল যদিও আজিলৈকে বৰ্তমান ইছ্যু হৈ থাকিল এই স্বীকৃতি। মাজুলীৰ প্ৰথমে বিশ্বৰ বৃহত্তম নদীদ্বীপ আৰু পাছত মহাপুৰুষ দুজনাৰ সৃষ্টিৰাজি আৰু সংস্কৃতিক লৈ বিশ্ব ঐতিহ্য ক্ষেত্ৰৰূপে স্বীকৃতিৰ বাবে ইউনেস্কোৰ দচিয়াৰ জমা দিয়া হৈছিল, কিন্তু তাৰ পিছতো বৰ্তমানলৈকে মাজুলী বিশ্ব ঐতিহ্য ক্ষেত্ৰৰ স্বীকৃতিৰ পৰা বঞ্চিত হৈ আছে। গুৱাহাটী বিশ্ববিদ্যালয়ৰ নতুন উপাচাৰ্য নিযুক্তি ডক্টৰ ননিগোপাল মহন্তক নতুন উপাচাৰ্য হিচাপে নিযুক্তি দিয়া হৈছে। মূল্য বৃদ্ধিয়ে সাধাৰণ লোকক জুৰুলা কৰাৰ সময়ত এইবাৰ বৃদ্ধি হ'ল পূৰবী গাখীৰৰ দাম, প্ৰতি লিটাৰ গাখীৰত 2 টকাকৈ বৃদ্ধি পাইছে। আন আন ব্ৰেণ্ডৰ লগতে প্ৰতি লিটাৰ পেকেট গাখীৰত 4 টকাকৈ বৃদ্ধি পাইছে। সীতা চখলা উৎপাদিত গাখীৰৰ 1 আগষ্টৰ পৰা কাৰ্যকৰী হ'ব নতুন নিৰীখ। দেওবাৰৰ দিনটোত অসমৰ পৰা শ্বিলং অভিমুখে যাত্ৰা বাতিল প্ৰায়সংখ্যক টেক্সি চালকৰ। পূৰ্বতকৈ যথেষ্ট হ্ৰাস পাইছে শ্বিলং চেৰাপুঞ্জী অভিমুখী পৰ্যটকৰ সংখ্যা। বৰ্তমান ভয় শংকাত শ্বিলং যাত্ৰা কৰিব লগা হৈছে এতিয়া টেক্সি চালকসকলে। দেওবাৰৰ দিনটোত মেঘালয়ৰ 30-ৰ পৰা 50% হোটেল বুকিং বাতিলৰ আশংকা কৰা হৈছে। অসমৰ পৰা কেৱল শ্ৰমিক আৰু মেঘালয়ৰ ছাত্ৰ ছাত্ৰীসকলেহে যাত্ৰা কৰিছে মেঘালয়লৈ। উল্লেখ্য যে খাচী ছাত্ৰ সন্থা আৰু খাচী টুৰিষ্ট টেক্সি ইউনিয়নৰ সৈতে হোৱা অসমৰ টেক্সি চালকৰ সংঘাতক লৈ সৃষ্টি হৈছে এই পৰিস্থিতি। ধিঙৰ পৰা সন্ধানহীন হৈছে বন বিভাগৰ বিষয়া কৰ্মচাৰী। ধিঙত 25 দিনে গিজগিজাই থকা বন বিভাগৰ বিষয়া কৰ্মচাৰীয়ে শনিবাৰে ঢেকীয়াপথীয়া বাঘ ধৰাত সম্পূৰ্ণৰূপে বিফল হয়। দেওবাৰে পুৱাৰে পৰা নিৰুদ্দেশ হৈ আছে বন বিভাগৰ বিষয়া কৰ্মচাৰী। ৰাজ্যক আতংকত ৰাখি নিৰুদ্দেশ হোৱা বন বিভাগৰ কাণ্ডত নিৰাপত্তাহীনতাত ভুগিছে এতিয়া ধিঙৰ ৰাইজ। বন বিভাগৰ এই কাণ্ডক লৈ ক্ষোভ প্ৰকাশ কৰিছে কৃষকসকলে। কলিয়াবৰৰ জনাঞ্চলত বনৰীয়া মহৰ বিচৰণ। কলিয়াবৰ বালিটিকা হেঞ্চুৱা পথাৰত বনৰীয়া মহৰ মুক্ত বিচৰণ। বনৰীয়া মহৰ বিচৰণত আতংকিত হৈ পৰিছে অঞ্চলবাসী। মহানগৰীৰ মালিগাঁৱত বন্যহস্তীৰ উপদ্ৰৱ। ব্ৰহ্মপুত্ৰত উঠি অহা এটা বন্যহস্তীয়ে শনিবাৰে নীলাচলৰ পৰা নামি অহা মালিগাঁৱৰ কামাখ্যা কলনীত চলাইছে উপদ্ৰৱ। পাছত ঘটনাস্থলীত বন বিভাগৰ লোক উপস্থিত হৈ শূন্যলৈ গুলী ফুটাই হাতীটোক নিয়ন্ত্ৰণ কৰাৰ চেষ্টা কৰে। উত্তৰ গুৱাহাটীত বনৰীয়া মহৰ সন্ত্ৰাস। বনৰীয়া মহৰ আক্ৰমণত গুৰুতৰভাৱে আহত হৈছে এজন লোক। আহত লোকজন মধুপুৰৰ প্ৰদীপ শইকীয়া। এখন ছুইফ্ট ডিজায়াৰ বাহনৰো ক্ষতিসাধন কৰে বনৰীয়া মহটোৱে। পূৰ্বাৰ পৰা বন বিভাগে খেদি পঠিয়াইছিল বনৰীয়া মহটোক। নদীত সাঁতুৰি আহি মহটো বৰ্তমান অৱস্থান কৰিছে উত্তৰ গুৱাহাটীত। কাজিৰঙাৰ দুৰ্গাপুৰত ভয়ংকৰ পথ দুৰ্ঘটনা। 37 নং ৰাষ্ট্ৰীয় পথত বাছসহ 4 বাহন দুৰ্ঘটনাগ্ৰস্ত হয়। এখন বাহনে ব্ৰেক মৰাৰ পিছতে দুৰ্ঘটনাটো সংঘটিত হয়। বাক্সাৰ শালবাৰীৰ সৰুগাটি গাঁৱত ভয়ংকৰ পথ দুৰ্ঘটনা। ভৱানীপুৰ মানা সংযোগী পথৰ সৰুগাটি গাঁৱৰ পথৰ দাঁতিত বাইকৰ চেপাত এজন জোৱানৰ মৃত্যু হৈছে। মৃত জোৱানজনৰ নাম হৈছে গোপী সূত্ৰধৰ। মঙলদৈৰ সৰু ঠেকেৰাবাৰীটো ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হৈছে। এখন তীব্ৰবেগী বাহনে মহতি আনিছে এজন যুৱকক। দুৰ্ঘটনাত গুৰুতৰভাৱে আহত হৈছে নয়নমণি ডেকা নামৰ যুৱকজন। পুৰণি গুদামত জাপানী এনকেফেলাইটিছৰ প্ৰাদুৰ্ভাৱ। পুৰণি গুদাম গণকাটি হাতীগাঁৱত জাপানী এনকেফেলাইটিছত আক্ৰান্ত হৈ এগৰাকী 60 ঊৰ্ধৰ মহিলাৰ মৃত্যু হৈছে। গুৱাহাটীত চিকিৎসাধীন অৱস্থাত মৃত্যু হৈছে অঞ্জুমজী হাজৰিকা নামৰ মহিলাগৰাকী। পুনৰ চামগুৰি প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰৰ অন্তৰ্গত 3গৰাকী মহিলা জাপানীজ এনকেফেলাইটিছত আক্ৰান্ত হৈছে। জাপানীজ এনকেফেলাইটিছত আক্ৰান্ত হৈ নগাঁও চিকিৎসা মহাবিদ্যালয়ত চিকিৎসাধীন হৈ আছে চামগুৰি বেলগুৰিৰ পদুমী হাজৰিকা নামৰ মহিলাগৰাকী। চামগুৰি প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰৰ স্বাস্থ্যকৰ্মী তথা স্থানীয় আশাকৰ্মীয়ে বেলগুৰিত আঁঠুৱা ঔষধীকৰণৰ ব্যৱস্থা কৰিছে। লগতে অঞ্চলটোৰ লোকসকলৰ তেজৰ নমুনা সংগ্ৰহ কৰিছে। চামগুৰিৰ
পুৰণি গুদামৰ গণকাআটি হাতীগাঁও জাপানী এনকেফেলাইটিছত আক্ৰান্ত হয় এগৰাকী মহিলাৰ মৃত্যু হৈছে। লগতে পুৰণি গুদামৰ পাৰ্শ্বৱৰ্তী লতা বুৱাৰ কৰ্তৰ এগৰাকী মহিলাৰ জাপানী এনকেফেলাইটিছত মৃত্যু হৈছে। গোৱালপাৰাৰ লক্ষীপুৰৰ মধুপুৰ কাটিমাৰী অঞ্চলতো ব্ৰহ্মপুত্ৰ বৰাখনিয়াৰ ভয়াৱহ ৰূপ চপৰে চপৰে খহিছে এতিয়া অঞ্চলটোৰ বহু বিঘা খেতি। প্ৰখৰ ৰ'দ উৎকট গৰমৰ ফলত গহপুৰৰ কৃষি পথাৰত এতিয়া পানীৰ অভাৱ। এটুপি পানী নাই এতিয়া পথাৰত, যাৰ ফলত বহুলোকে শালি ধানৰ কঠীয়া ভূঁই ৰুব পৰা নাই। যিসকলে ভূঁই ৰুইছিল সেইসমূহতো পানীৰ অভাৱত মেলিছে এতিয়া চিৰাল ফাট। উৎকট গৰমৰ মাজতে দবকা থানা চৌহদত গছপুলি ৰোপণ কাৰ্যসূচী ৰূপায়ণ কৰা হয়। দেওবাৰে দবকা থানাৰ নাগৰিক সমিতিয়ে এই অনুষ্ঠান কাৰ্যকৰী কৰে। বাক্সাৰ উৎকট গৰমৰ বাবে প্ৰাণ গ'ল এজন লোকৰ। মৃত লোকজন জৱাহৰ নৱোদয় কেন্দ্ৰীয় বিদ্যালয়ৰ প্ৰাক্তন উপাধ্যক্ষ তথা কলাইগাঁৱৰ জৱাহৰ নৱোদয় কেন্দ্ৰীয় বিদ্যালয়ৰ উপাধ্যক্ষ প্ৰাণজিৎ শৰ্মা। ধৰ্মনগৰৰ গণ্ডাচৰা শৰণাৰ্থী শিবিৰত অচিন ৰোগৰ প্ৰাদুৰ্ভাৱ। শৰণাৰ্থী শিবিৰত উপযুক্ত চিকিৎসা নোপোৱাৰ ফলতে দেখা পোৱা গৈছে অচিন ৰোগৰ প্ৰাদুৰ্ভাৱ। ছয় মাহ ধৰি পানীৰ তলত থকা তিয়কৰ মুদৈজান বৰলুৱা গাঁও। প্ৰতি বছৰে মুদৈজান নদীৰ বাঢ়নি পানীয়ে ৰিগ ভাত ছিঙি জলমগ্ন কৰে গাঁওখন। পূৰ্বে মুদৈজান ভৰলুৱা গাঁৱত বাঢ়নি পানী ওলাই যোৱা একমাত্ৰ পথটো আছিল, কিন্তু ৰাষ্ট্ৰীয় ঘাইপথ কাৰ্যৰ বাবে এনে এতিয়া পানী যোৱা ভেটি দিয়াত ছয় মাহ পানীত বুৰ গৈ থাকে গাঁওখন। চৰকাৰৰ নিৰ্দেশনা কেৰেপ নকৰি বুঢ়া আঙুলি দেখুৱাই একাংশ চৰকাৰী কৰ্মচাৰীয়ে মাহত মাত্ৰ দুই তিনিদিনহে কাৰ্যালয়ত দেখা যায়। কঠীয়াতলী উন্নয়ন খণ্ডৰ কচুৱা, চাংখোলা, লজ্জাজন আৰু কন্দলী পঞ্চায়তৰ সচিবৰ দায়িত্বত থকা জয়নাল উদ্দিনে। উৎকট গৰমে ধৰিছে ৰাজ্যবাসীক। বিগত দুদিনত প্ৰচণ্ড গৰমৰ বাবে মহানগৰীৰ ৰাজপথৰ কাষত থকা একাংশ ব্যৱসায়ে ব্যাপক হাৰত টকা অৰ্জন কৰিবলৈ সক্ষম হৈছে। বঙাইগাঁও এ পি ডি চিৰ কাণ্ড জ্ঞানহীন কাণ্ড। হঠাৎ বৃদ্ধি হ'ল গ্ৰাহকৰ প্ৰিপেইড মিটাৰত দিবলগীয়া ধন। পাছত এই ঘটনা সন্দৰ্ভত চিৰাং জিলাৰ বাসুগাঁওস্থিত এ পি ডি চিৰ কাৰ্যালয়ৰ এছ ডি অক সোধাত গ্ৰাহক চলেমান আলীক বেয়া ব্যৱহাৰ কৰাৰো উঠিছে অভিযোগ। নাৰেঙ্গীৰ এ এন ই প্ৰেক্ষাগৃহত বিদ্যুৎ বিভাগৰ চতুৰ্থ শ্ৰেণীৰ অস্থায়ী কৰ্মচাৰীৰ সাধাৰণ অভিৱৰ্তন। অভিৱৰ্তনত অস্থায়ী কৰ্মচাৰীসকলৰ চাকৰি শীঘ্ৰেই নিয়মীয়াকৰণ কৰাৰ বিভাগীয় কৰ্তৃপক্ষক ব্যৱস্থা গ্ৰহণৰ আহ্বান। অসম ৰাজ্যিক বিদ্যুৎ পৰিষদৰ চতুৰ্থ বৰ্গৰ কৰ্মচাৰী সন্থাৰ সহযোগত আৰু পল্টন বজাৰ শাখাৰ অস্থায়ী কৰ্মচাৰী উদ্যোগত অনুষ্ঠিত হৈছে অভিৱৰ্তন কাৰ্যসূচী। নিউজ 18 ইম্পেক্ট। দীৰ্ঘদিনৰ মূৰত বিকল হৈ থকা দিছপুৰস্থিত ফুট অভাৰব্ৰিজৰ পুনৰ সুচল হৈ পৰিছে। নিউজ 18ৰ বাতৰি সম্প্ৰচাৰ হোৱাৰ পিছতে মেৰামতি কৰা হৈছে এস্কেলেটৰ। অসমত অৰুণাম ফুকনে গোপীনাথ বৰদলৈৰ দৰে নেতা নাথাকিলহেঁতেন তেন্তে অসম পাকিস্তানৰ অংশ হ'লহেঁতেন। গ্ৰুপিং বিৰোধী প্ৰস্তাৱ গ্ৰহণ কৰি বাধা দিছিল অৰুণাম ফুকনে। পঞ্জাব আৰক্ষীৰ অভিযানত 1 কোটি টকাৰ ড্ৰাগছ জব্দ কৰা হৈছে। আন্তঃৰাষ্ট্ৰীয় ড্ৰাগছ নেটৱৰ্কৰ সৈতে জড়িত দুজন সৰবৰাহকাৰীকো গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে। দিল্লীৰ ৰাজেন্দ্ৰ নগৰৰ আই এছ কোচিং চেণ্টাৰৰ বেচমেণ্ট হঠাৎ পানীৰে ভৰি পৰা তিনি শিক্ষাৰ্থীয়ে হেৰুৱাইছে প্ৰাণ। নতুন দিল্লীৰ ৰাজেন্দ্ৰ নগৰৰ আই এছ কোচিং চেণ্টাৰত একেবাৰে তলৰ মহলাত শনিবাৰে বানত আবদ্ধ হৈ পৰিছিল বহু শিক্ষাৰ্থী। আবদ্ধ শিক্ষাৰ্থীসকলক উদ্ধাৰকাৰী দলে অভিযান চলাই উদ্ধাৰ কৰিছে, কিন্তু মৃত্যু হৈছে তিনিজনৰ। পানী সোমোৱাৰ ফলত মৃত্যু হৈছে উত্তৰ প্ৰদেশৰ আম্বিকাৰ নগৰৰ শ্ৰেয়া য়াদৱ, তেলেংগানাৰ তানিয়া চানি আৰু নবীন ডালবিন নামৰ তিনি শিক্ষাৰ্থীৰ। দবকাৰ নীলবাগান জলিয়া এৰবিক ইংলো বিদ্যালয়ত স্থাপন কৰা হ'ব মেডিকেল কেম্প। সপ্তাহত 4 দিনকৈ স্থাপন কৰা হ'ব মেডিকেল কেম্প। ভাৰত চৰকাৰৰ গৃহ নিৰ্মাণ আৰু নগৰ পৰিক্ৰমা মন্ত্ৰণালয়ৰ পৰা ডিগবৈ পৌৰ নিগম সমিতিলৈ বিশেষ বঁটা প্ৰদান। দীনদয়াল অন্ত্যোদয় যোজনা আৰু ৰাষ্ট্ৰীয় নগৰ জীৱিকাৰ অধীনত ডিগবৈ পৌৰ নিগম সমিতিলৈ প্ৰগতিশীল বিষ্ণান বাস্তৱ ৰেংকিং বঁটা প্ৰদান। তামোলপুৰৰ জিলা বড়ো হাৰিমু আফদাৰ উদ্যোগত বড়ো জনগোষ্ঠীৰ পৰম্পৰাগত বড়ো লোকনৃত্য কৰ্মশালা অনুষ্ঠিত হয়। কলিয়াবৰত গ্ৰীষ্মকালীন কৰ্মশালাৰ সামৰণি। শংকৰী সংস্কৃতি বিকাশ কেন্দ্ৰৰ উদ্যোগত আৰু শ্ৰীমন্ত শংকৰদেৱ সংঘৰ পশ্চিম কলিয়াবৰ প্ৰাথমিক শিক্ষাৰ ব্যৱস্থাপনাত 5 দিনীয়া কাৰ্যসূচীৰে অনুষ্ঠিত হোৱা কৰ্মশালাত বিভিন্ন শিতান অনুষ্ঠিত হয়। মহানগৰীৰ আদিংগিৰিত সদৌ অসম ভিত্তিত দিব্যাংগসকলৰ মাজত এক বিশেষ প্ৰতিযোগিতা আয়োজন কৰা হয়। ব্ৰেভো আছাম ট্ৰাষ্টৰ উদ্যোগত আয়োজন কৰা হয় অনুষ্ঠান। বোকাখাটত শিশুনাথ কৰ্মশালাৰ সামৰণি। সদৌ অসম সাংবাদিক সংস্থাৰ গোলাঘাট জিলা সমিতিৰ উদ্যোগত অনুষ্ঠিত হৈছে 21 দিনীয়া কৰ্মশালাৰ অন্তত শনিবাৰে বোকাখাট নাট্য মন্দিৰত মঞ্চস্থ হয় 3খন শিশুনাথ। নলবাৰী টিহুত জনপ্ৰিয় অভিনেত্ৰী চেতনা দাসলৈ গুৰুজী যোগেশ শৰ্মা সোঁৱৰণি বঁটা প্ৰদান অনুষ্ঠান। অসম নাট্য সন্মিলনৰ টিহু শাখাই জনপ্ৰিয় অভিনেত্ৰীগৰাকীক আগবঢ়াইছে এই সন্মান। গুৱাহাটীত আইডিঅ' টকিজত মুকলি হ'ল শীঘ্ৰে মুক্তি লাভ কৰিবলগীয়া বোলছবি সুন্দৰপুৰ কেয়সৰ গীত। দেওবাৰে মুকলি কৰা হয় 3টাকৈ গীতৰ উপৰি গীতসমূহৰ দৃশ্যাংশ। তেজপুৰৰ দৰং মহাবিদ্যালয়ত দবা খেল প্ৰতিযোগিতা অনুষ্ঠিত হয়। শোণিতপুৰ দবা একাডেমীৰ সৌজন্যত শোণিতপুৰ জিলা দবা এছ'চিয়েশ্যনৰ উদ্যোগত আয়োজন কৰা হৈছে এই খেল।